লখিম দত্ত আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ এই বিশেষ অনুষ্ঠান টমটমত ঘূৰে ৰাজনীতিৰ চকা আৰু আজি আমি উপস্থিত হৈছো লখিমপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত শদিয়া বিধানসভা সমষ্টিত আৰু শদিয়া বিধানসভা সমষ্টিৰ হাঁহ খাটিৰ এখন অন্যতম বজাৰত এই মুহূৰ্তত আমি উপস্থিত আছো শদিয়া সমষ্টিৰ বিভিন্ন প্ৰান্তৰ প্ৰতিগৰাকী লোকেই এই বজাৰখনলৈ আহে তেওঁলোকৰ দৈনন্দিন যিসমূহ সামগ্ৰী শাক পাচলিৰ পৰা আৰম্ভ কৰি যিসমূহ তেওঁলোকৰ প্ৰয়োজনীয় সামগ্ৰী সেই সামগ্ৰীসমূহ তেওঁলোকে এই বজাৰখনতে ক্ৰয় কৰে আৰু এই ৰাইজ বা এই সাধাৰণ যিসকল লোক আছে তেওঁলোকৰ পৰা আমি আজি জানিবলৈ চেষ্টা কৰিম শদিয়া সমষ্টিৰ ৰাইজে কি বিচাৰে শদিয়া সমষ্টিত এইবাৰ কি হব শদীয়া সমষ্টিত বিজেপিৰ দখলত থকা এই শদিয়া সমষ্টিত এইবাৰ লোকসভা নিৰ্বাচনত শদিয়া সমষ্টিৰ ৰাইজে কেনে প্ৰাৰ্থীক আগবঢ়াই দিব বা কেনে প্ৰাৰ্থীক দিল্লীলৈ এইবাৰ আগুৱাই লৈ যাব আমি প্ৰতিগৰাকী লোক ইয়াত যিসকল সাধাৰণ লোক আছে সেই সাধাৰণ লোকসকলৰ পৰা আৰম্ভ কৰিবলৈ চেষ্টা কৰিম তেওঁলোকৰ মতামত ল'ম তেওঁলোকে কি বিচাৰে তেওঁলোকৰ মনৰ কথা খুলি ক'ব নিউজ এইটিন অসম নৰ্থ ইষ্টৰ এই বিশেষ অনুষ্ঠানৰ জৰিয়তে আহক আমি পলম নকৰি ৰাইজৰ মাজলৈ যাওঁ বিধানসভা সমষ্টিৰ ৰাইজে কি বিচাৰে আমি তেওঁলোকৰ পৰা জানিম তেওঁলোকৰ বতাহত আমি ল'বলৈ চেষ্টা কৰিম প্ৰথমে এগৰাকী জ্যেষ্ঠ ব্যক্তি আছে আমি সৰ্বপ্ৰথমে মই নিউজ এইটিনক ধন্যবাদ জনাইছোঁ যিদৰে তেওঁলোকে গাঁৱে ভূঞে সোমাই নিৰ্বাচনৰ বা বতৰা ল'ব বিচাৰিছে ইয়াত আমাৰ যিখিনি এইটো সা সাধিক গাঁও পঞ্চায়ত অন্তৰ্গত আমাৰ প্ৰায় এঘাৰ হেজাৰ ভোট আছে ইয়াত আমি ভাৰতীয় জনতা দল নৰেন্দ্ৰ মোদীৰ নেতৃত্বত উন্নয়নৰ সন্দৰ্ভত আমি ভোট দিব আৰু নিশ্চয় জয়যুক্ত হ'ব বুলি আমি আশা ৰাখিছোঁ নৰেন্দ্ৰ মোদী চৰকাৰ কিয় আকৌ আহিব লাগে বুলি ভাবে তেওঁৰ নিচিনা আজিলৈকে প্ৰধানমন্ত্ৰী ভাৰতবৰ্ষত আমি দেখি পোৱা নাই যিমানখিনি প্ৰধানমন্ত্ৰী হ'ল এনেধৰণে বিশ্বত

কি কব এইবাৰ কি হব শদিয়া বিধানসভা সমষ্টিৰ পৰা এইবাৰ ৰাইজে কাক বিচাৰিব বতাহজাক বিজেপিৰ বেছিকৈ বলিছে আন এগৰাকী লোক আছে আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম কত ঘৰ দাদা মোৰ খাতি পোৱালি কথা কি হব এইবাৰ লখিমপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত যিহেতু এটা অন্যতম বিধানসভা সমষ্টি শদিয়া শদিয়াত এইবাৰ কি হব বুলি ভাবে যিটো উচ্চ আগৰ চৰকাৰতকৈ এতিয়া বেছিকৈ উন্নয়ন হৈছে বুলি তেওঁ মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে বিভিন্ন লোক আছে বিভিন্ন লোক মই যদি কওঁ যিফালে চাই আপুনি সেইফালেই দেখিব লোকে লোকাৰণ্য হৈ আছে দাদা অকণমান বজাৰ কৰে অ এইবাৰ কি হব ইলেকশ্যন কি হব এইবাৰ একে ঔটেঙা থেকেৰা উজনি অসমৰ বলিব কাৰ বলিব বিজেপি

মন্তব্য কৰিছে অৰ্থাৎ এইফালে প্ৰাৰ্থী তেওঁ অহা নাই বুলি তেওঁ কব বিচাৰিছে বিভিন্ন লোক আছে আমি দেখুৱাইছো যিহেতু এখন ডাঙৰ বজাৰ বৃহৎ বজাৰ বাইদেউ অকনমান বাইদেউ অকণমান এইফালে ঘূৰি দিয়ক অন কেমেৰা আছে এইবাৰ কি হব লখিমপুৰ লোকসভা সমষ্টিত কি হব এইবাৰ একো কব নোৱাৰা কিয় বিজেপি চৰকাৰ কিয় আহিব লাগে বহুত খিনি সুবিধা পাইছে কি কি সুবিধা পাইছে আলি পটোৱা হৈছে আলি স্কুল সকলো কোৱা হৈছে বিজেপি চৰকাৰ হোৱা বা এতিয়া স্কুলৰ ল'ৰা ছোৱালী বিলাককো

শদিয়া সমষ্ট বিচাৰে তেওঁলোকেও কি খবৰ ভালে আছে ইলেকশ্যন আহি আছে ভোট দিব নাই দিলে কি হ'ব আন কেইবাগৰাকী লোক আছে তেওঁলোকৰ পৰা বটাবট লবলৈ চেষ্টা কৰিম ক'ত ঘৰ আপোনাৰ মোৰ ইয়াতে হয় ওচৰতে ইলেকশ্যন আহি আছে ইলেকশ্যনত কি হব ইলে ভাল ৰিজাল্ট হব আমি আশা কৰা মতে ভাল ৰিজাল্ট হব লাগে দুগৰাকী প্ৰাৰ্থী জানেনে কোন কোন উদয় শংকৰ হাজৰিকা আৰু প্ৰধান বৰুৱা কাৰ পাল্লাখন বেছি ভাৰী হ'ব যে লাগিছে হ'ব মোদী হাবা পাল্লাখন মানে কাৰ বেছি প্ৰধান বৰুৱা প্ৰধান বৰুৱা পাল্লাখন বেছি ভাৰী হ'ব বুলি তেওঁ কৈছে আন বহু লোক আছে বিহু বজাৰ কৰিছে ইলেকশ্যনো আহি আছে এইবাৰ কি হ'ব বুলি ভাবিছে এইবাৰতো আমাৰ লখিমপুৰ সমষ্টিটো কোন যাব ঠিক নাই কিন্তু এটা কথা বিজেপিয়ে যোৱাটো সম্ভাৱনা আছে কিয় কিয় হৈছে নে আগতে যে পইচা ঢালিব পাৰে সেই জিকিবই মানে টকাৰ বলতে নিৰ্বাচনত যদি জয়ী হয় বিজেপি জয়ী হবই কথা নাই কিন্তু নহলে আনফালৰ পৰা নোৱাৰে আনফালৰ পৰা নোৱাৰে বিহু বজাৰ কেনেকুৱা বিহু বজাৰ মানে মধ্যমীয়া ভাগে চলিছে বৰ ভাল নহয় কিয় মানুহ অহা নাই নেকি নহয় বস্তুবিলাকৰ বৰ বেছি দাম হৈছে নহয় অত্যাৱশ্যকীয় বস্তু এইবিলাক এই বিজেপি চৰকাৰৰ দিনত এনেকুৱা অতিপাত দাম বাঢ়ি গৈছে আৰু ইয়াক ভাবিব নোৱাৰাকে দাম বাঢ়িছে আপোনাৰ এইবাৰতো আমাৰ এই লখিমপুৰ সমষ্টিটোত প্ৰায় উদয় শংকৰ জিকিব বুলি আমাৰ সম্ভাৱনা আছে মানে বিকল্প লাগে নেকি আপোনালোকক নিশ্চয় বিকল্পৰ ব্যৱস্থাটো নিশ্চয় লাগে কাৰণ কেলৈ এই চৰকাৰখনে সৰ্বসাধাৰণ ৰাইজ মানে বেছি ভুগিছোঁ আমি মধ্যমীয়া ৰাইজবিলাক কাৰণ কেলৈ বস্তুবিলাকৰ অতিপাত দাম বাঢ়িছে এই সমস্যাৰ পৰা যথেষ্ট মধ্যবী ৰাইজৰ চলিবলৈ দিগদাৰ হৈছে মানে সমস্যাৰ পৰা পৰিত্ৰাণ লাগে পৰিত্ৰাণ লাগে নিশ্চয় পৰিত্ৰাণ লাগে এইবাৰ মানে লখিমপুৰ লোকসভা সমষ্টিত বিজেপিৰ প্ৰাৰ্থীগৰাকী হাৰিব নেকি ই নিশ্চয় সম্ভাৱনা আছে দামে জুৰুলা কৰিছে ঔষধৰ পৰা আৰম্ভ কৰি চিলিণ্ডাৰৰ পৰা আৰম্ভ কৰি প্ৰতিটো সামগ্ৰীৰ দাম বাঢ়িছে গতিকে বিকল্প সমাধান লাগে যুৱ সমাজক বিকল্প নালাগে নেকি বিকল্প লাগে বিজেপি চৰকাৰে উন্নয়নটো হৈছে হোৱাটো নোহোৱা নহয় কিন্তু তাৰ লগতে মানে সামগ্ৰীবোৰৰ দাম দৰৱ ঔষধ চৌষধৰ দামো বাঢ়িছে এতিয়া কি কৰিব লাগে শদিয়াৰ ৰাইজে কি কৰাটো বিচাৰে এতিয়া দামবোৰ অলপ কমাব লাগে এইবোৰ এতিয়া আমাৰ ইয়াত ইমান ধনী মানুহ নাই সেইবোৰ দুখীয়া মানুহবোৰে এতিয়া ইমান দামত কিনি খাব নোৱাৰে সেইটো কাৰণে অলপ চাই চিতি দামবোৰ লগাব লাগে আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ কি বজাৰ কৰিছে জীয়ৰ এটা ইমান এতিয়া কিমান দাম পানৰ গুচি কিমান পোন্ধৰ টকা খুমৰীয়া পানে খং উঠি গৈছে পুৰা খং উঠি গৈছে এইবাৰ ইলেকশ্যন আহি আছে ভোট দিব নাই

ছোৱালী তিনিজনী গলে নাই তেতিয়াহ'লে মই খাবৰ কাৰণে দুগৰাকীকৈ জ্যেষ্ঠ লোক আছে মই তেওঁলোকৰ ওচৰলৈ আহিম অ ককা ভালনে অ আছো আকৌ ৰাইজে যি কয় কৰিবই লাগিব এনে কি ভাবিছে এইবাৰ পাল্লাখন কাৰ বেছি ভাৰী হব যেন লাগিছে পাল্লাখন এনেকে কংগ্ৰেছ কংগ্ৰেছ যাব লাগে মানে

আমি যিখন বজাৰত উপস্থিত আছো শদিয়া সমষ্টিৰ হাঁহ খাটি উপলদাৰ এইগৰাকী হৈছে মহলদাৰ ইলেকশ্যন আহি আছে কি হব এইবাৰ ইলেকশ্যন ইলেকশ্যনটো আপোনালোকে এতিয়া ৰাইজে দেখিছে আপোনালোকে দেখিছে আমিও গম পাই আছো যে এতিয়া বিজেপি টো হাণ্ড্ৰেড পাৰ্চেণ্ট হব আমিতো নাই দেখা নহয় নহয় ৰাইজেতো দেখি আছে ইয়াত আৰু চক এতিয়া আজিৰ পৰা প্ৰায় তিনি বছৰ মান আগতে ৰাস্তাখন বোকা আছিলে ত' বজাৰত মানে যিবিলাক আহিছে আপুনি বিজেপিক দেখি আছে নেকি

এতিয়া বনি আছে যায় বর্তমানও বনি ফানু কিছুমান ধরা আছে সেই কারণে মই ভাবু মানে এবাৰ 100% বিজেপি জয় হব এই সময় অ মহিলা এই মহিলায় মুহূর্তত আমাৰ হৈতে টমটমত আছে হা মহিলা গরাখির মনৰ কথা এবাৰ লম কত ঘৰবাই ৰে আপোনাৰ মই ঘৰ গন্ধপুৰি বজাৰ গৈবল আহিলে হয় বজাৰ দিহ আহি আছে ভোট দিব নাই

जोर ने का सर আৰু এইবাৰ আমি উপস্থিত হৈছোহি শদিয়া চহৰৰ মাজভাগত আৰু শদিয়া চহৰৰ মাজভাগত থকা যিসকল লোক আছে ব্যৱসায়িক আৰম্ভ কৰি যিসকল সাধাৰণ লোক আছে তেওঁলোকে কি কয় এইবাৰৰ এই লোকসভা নিৰ্বাচনত তেওঁলোকৰ মতামত কি তেওঁলোকে ৰাজপথত এইবাৰ আগবঢ়াব সকলো আমি জানিম গতিকে আহক পলম নকৰি আমি সেই লোকসকলৰ মাজলৈ যাওঁ আৰু তেওঁলোকৰ মনৰ ভাৱ আমি গ্ৰহণ কৰো আৰু শদিয়া চহৰৰ মাজভাগতো বিভিন্ন লোক আছে আমি তেওঁলোকৰ মতামত পোনে পোনে ল'বলৈ চেষ্টা কৰিম কেনেকুৱা চলিছে বিক্ৰী অৰুং বস্তি কি কব এইবাৰ ইলেকশ্যন কি হব ইলে ভালে হ'ব আমি এতিয়া বেংগলৰ পৰা আহি কিনে ইলেকশ্যন দিবলৈ আহিছো ভাৰী হ'ব যেন লাগিছিল আমাৰতো ভাৰতীয় জনতা পাৰ্টীটো পাল্লাখন ভাল হ'ব বুলি ভাৰতীয় জনতা পাৰ্টীৰ যিখন পাল্লা সেই পাল্লাখন এইবাৰ ভাৰী হ'ব বুলি কৈছে গতিকে আন বহুলোক আছে আমি তেওঁলোকে কি কয় এইবাৰ লোকসভা নিৰ্বাচনত তেওঁলোকৰ মতামত অকণমান আহিছো আপোনাৰ ওচৰলৈ শদিয়া সমষ্টিত এনে উন্নয়ন হৈছে নাই শদিয়াৰ সমষ্টিত মানে উন্নয়ন হৈছে নাই উন্নয়ন উন্নয়ন চাব গ'লে আপোনাৰ যোৱা দহটা বছৰত ৰাইজসকলে যোনটো মানে হেৰিত গতিত দেখিব লাগিছিলে সেইটো গতিত হোৱাগে নাই কিন্তু মানে হৈছে তথাপিও হৈছে নোহোৱা নাই হোৱা বুলি নকওঁ মই তো মানে সেই কিন্তু যোনটো গতিত হ'ব লাগিছিলে সেইটো হিচাপত হোৱা নাই যিটো গতিত হ'ব লাগিছিলে সেইটো গতিত উন্নয়ন হোৱা নাই এয়া হৈছে যুৱ সমাজৰ মন্তব্য আমি সাধাৰণ লোকসকলৰ মাজলৈও যাম তেওঁলোকে কি কয় তেওঁলোকৰ মতামত কি আমি জানিবলৈ চেষ্টা কৰিম নিৰ্বাচন আহি আছে কি হ'ব এইবাৰ

ইলেকশ্যন আহি আছে কি হ'ব এইবাৰ লখিমপুৰ লোকসভা সমষ্টিৰ যিহেতু এটা অন্যতম সমষ্টি এই শদিয়া সমষ্টি কি হ'ব এইবাৰ পুনৰ বিজেপি চৰকাৰে নিশ্চয় এটা প্ৰদান কৰিছে যে বিজেপি চৰকাৰে আহিব আন বহুলোক আছে আমি তেওঁলোকৰ মতামত ল'ম দাদা কি ললে

পৰিৱৰ্তন দুল তালে পৰিৱৰ্তন দেখা নাই আৰু আমাৰ যিজন সাংসদ বৰ্তমান হৈ গল আখুৰ আহিছে তেওঁতো শদিয়া কাৰণে একো এটা কোৱা নাই একেবাৰে শদিয়া নীল ক'লে হয় এনেকুৱা সাংসদ আমি নিবিচাৰোঁ এইবাৰ আমি পৰিৱৰ্তন বিচাৰিছোঁ আগৰ পৰিৱৰ্তনটো ভুৱা ফোচডাল পৰিৱৰ্তন শদিয়া সমষ্টিৰ যিগৰাকী বিধায়ক বলিন চিতা তেওঁৰ কাম কেনেকুৱা বলিন চিতা কামো একেই

যিটো চৰকাৰ চলি আছে সেইটোকে বিচাৰে অৰুণোদয় পালে নাই বিজেপিৰ পাল্লা ভাৰী হ'ব এয়া হৈছে শদিয়াৰ চহৰৰ মাজভাগৰ লোকৰ মন্তব্য এইসকল লোকৰ মন্তব্য এই মুহূৰ্তত যিহেতু আমি সংগ্ৰহ কৰিছোঁ বিভিন্ন প্ৰান্তৰ যিসকল লোক আছে সাধাৰণ লোক আছে আমি তেওঁলোকৰ মতামত এই মুহূৰ্তত আমি গ্ৰহণ কৰিবলৈ চেষ্টা কৰিছোঁ এইবাৰ আমি যাম ডুমডুমা বিধানসভা সমষ্টিলৈ ডুমডুমা বিধানসভা সমষ্টিৰ ৰাইজে কি কয় তেওঁলোকৰ মতামত জানো বলো আৰু আহি আহি এইবাৰ আমি উপস্থিত হৈছো লখিমপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত আন এটা অন্যতম বিধানসভা সমষ্টি ডুমডুমা আৰু ডুমডুমা বিধানসভা সমষ্টিৰ ডুমডুমা চহৰৰ মাজভাগত এই মুহূৰ্তত উপস্থিত হৈছো এইবাৰ আমি ডুমডুমাৰ ৰাইজৰ মতামত ল'বলৈ চেষ্টা কৰিম ডুমডুমা ৰাইজে কি কয় ডুমডুমাৰ সাধাৰণ ভোটাৰসকলে কি কয় এই নিৰ্বাচনৰ ওপৰত বা এই নিৰ্বাচনত কাক ৰাজপথত বহুৱাব বিচাৰে ডুমডুমাবাসীয়ে তেওঁলোকৰ মনৰ খবৰ এই মুহূৰ্তত ল'ব বিচাৰিম আহক পলম নকৰি আমি ডুমডুমাৰ ৰাইজৰ মাজলৈ আগবাঢ়ি যাওঁ

কিন্তু এইজনে ক'লে আগৰ একো উন্নয়ন বিজেপিয়ে কনফাৰ্ম নাই আৰু মানে ৰূপেশ গোৱালাক নাই কৰা বুলি ক'ব নোৱাৰো নকৰো মানে নাই কৰা বুলি নকওঁ কৰি আছে গাঁৱে গাই চিপা চিপা কৰিলে গাঁৱ গায় ৰাস্তা পদূলি চবালে আৰু কাম হৈছে কাম হৈছে আগতকে আমি অলপ আগলৈ যাবলৈ চেষ্টা কৰিম আগত বহু লোক আছে আমি কি হ'ব এইবাৰ ইলেকশ্যনত ইলেকশ্যন আহিছে বিজেপিয়েটো বহুত ঢাক ঢোল বজাই আছে কিন্তু তেনেকে মতে কাম নাই হোৱা ৰূপেশ গোৱালাই ইয়াত কিবা কৰিছে নাই বিশেষ কিবা ক'বলগীয়া হোৱাকৈ স্কীমৰ কামবিলাক কৰিছে কিন্তু বিশেষ তেনেকৈ মানে নিজৰ ফালেদি তেখেতে তেখেতে তেনেকৈ একো নাই কৰা স্কীমৰ কামবিলাক চৰকাৰী কামবিলাক এইবিলাকতো হৈ থাকিব কংগ্ৰেছৰ দিনতো হৈছিল সেইবোৰ চৰকাৰৰ যিখিনি কাম সেইখিনিতো কৰি আছে তেখেতে কিন্তু মানে যিটো আজি ৰাইজৰ যিবিলাক অসুবিধা যেনেকৈ এতিয়া মূল্যবৃদ্ধি ইমান দ্ৰুতগতিত বাঢ়িছে মূল্যবৃদ্ধি মানে মানুহে ঘৰ চলাবলৈ বহুত অসুবিধা পাইছে আৰু যেনে যেনেকৈ মতে চাকৰি দিম বা এনেকৈ ধৰণে কৈছিলে তেখেতসকলে সেইমতেতো নাই হোৱা মেডিচিনৰ দাম বাঢ়িছে শেহতীয়াকৈ মেডিচিনৰটো ঔষধ ঔষধ পাতিটো বহুত ভয়ংকৰ দাম ঔষধ পাতি আৰু যেনেকৈ ধৰণে হস্পিটেলবিলাক খুলিছে হস্পিটেল বহুত খুলিছে তো তেনেকৈ ধৰণে দৰৱ বা চিকিৎসক তাৰ অভাৱ মানে এতিয়া চাওক যিবিলাক পঞ্চায়তবিলাকতো হেৰি হৈছে বহুত মানে চাব চেণ্টাৰ বুলি কয় কিন্তু তাত উচিত পৰিমাণত হেৰি হেৰিবিলাক হেৰি নাই মানে চিকিৎসাটো পোৱা নাই অঁ অৰ্থাৎ আপুনি কি ক'ব বিচাৰিব এইবাৰ কিবা বিকল্প বিচাৰিব নেকি ৰাইজে চাইলেণ্ট আছে চাইলেণ্ট ভোটটো অলপ অসুবিধা হয় ক'বলৈ কিন্তু এনেকৈ লাগে যে অলপ বিকল্প বিচাৰিব পাৰে অলপ বিকল্প বিচাৰিব পাৰে ডুমডুমাবাসীয়ে আন বহু লোক আছে আমি তেওঁলোকৰ মাজলৈ যাম কি হ'ব এইবাৰ লখিমপুৰ লোকসভা সমষ্টিত ডুমডুমাবাসীয়ে এইবাৰ কি বিচাৰে ধৰি লওকতো এইটো বিজেপিয়ে দেখিব তো কাম যিমানখিনি হ'ব লাগিছিলে যিমানখিনি এম এল এ যিমানখিনি কাম কৰিব লাগে যিমান কৰিব লাগে সিমানখিনি কৰিব পৰা নাই তথাপিতো মিটিং চিটিংবিলাকৰ কাৰণে প্ৰভাৱবিলাকো দেখিছোঁ বিজেপিয়ে ওলাব নাছিলে

মানে আমাৰ এইটো আমাৰ মুঠতে ডুমডুমাৰ এই যিসকল লোক ডুমডুমাৰ লোকসকলৰ বিভিন্নজনৰ বিভিন্ন মত কোনোবাই যদি কৈছে যে বিকল্প লাগে কোনোবাই কৈছে বিজেপি চৰকাৰ জিন্দাবাদ কিন্তু অনাগত দিনত কি হ'ব যিহেতু লোকসভা নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন বাকী ৰৈছে তাৰ প্ৰাক্ষণত এই লোকসকলৰ মন্তব্যই প্ৰভাৱ পেলাবনে বা যিসকলে আকৌ এবাৰ মোদী চৰকাৰ বুলি কৈছে সেইসকল লোকৰ যি মনৰ আশা সেই মনৰ আশা পূৰণ হবনে তাৰ বাবে আমি অপেক্ষা কৰিব লাগিব নিৰ্বাচনৰ ফলাফললৈ নিৰ্বাচনৰ ফলাফলৰ পিছতহে গম পোৱা যাব প্ৰকৃততে কোন দল জিন্দাবাদ বা কোন দল পিছ পৰি থাকে বা কোন দলে হাঁহিব কোন দলে কান্দিব গতিকে আপোনালোকে চাই থাকিব লাগিব লোকসভা নিৰ্বাচনৰ ফলাফললৈ আপোনালোকে অপেক্ষা কৰিব লাগিব আৰু লগে লগে চাই থাকিব লাগিব আমাৰ এই বিশেষ অনুষ্ঠান টমটমত ঘূৰে ৰাজনীতিৰ চকা আৰু ইয়াৰ জৰিয়তে আজিৰ এই অনুষ্ঠানৰ পৰা মই অসীম দত্তই বিদায় লৈছোঁ চাই থাকিব নিউজ এইট্টিন অসম নৰ্থ ইষ্ট আৰু চাই থাকিব নিউজ এইট্টিন অসম নৰ্থ ইষ্টৰ এই বিশেষ অনুষ্ঠান টমটমত ঘূৰে ৰাজনীতিৰ চকা ধন্যবাদ